নমস্কাৰ আপোনালোক সদৌটিকে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰৰ মেনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ চ' বন্ধু বান্ধৱীসকল আজি ই এছ আই স্কীমৰ আণ্ডাৰত আপোনালোকৰ গ্ৰেড ফ'ৰ লেভেলৰ পৰীক্ষা হৈ গৈছিলে আৰু সেই পৰীক্ষাৰ এক্সামত অহা কুৱেশ্যনবোৰ আমি লাভ কৰিছোঁ গতিকে আপোনালোকক এই পৰীক্ষাদ হাৰ গোটেইবোৰ কুৱেশ্যন ডিছকাশ্যন কৰিবলৈ যত্ন কৰিম ছ' কুৱেশ্যনবোৰ অতি সহজ আহিছে গতিকে যদিহে আপোনালোকে এপ্লাই এপেয়াৰ হৈছিলে তেনেহ'লে ভিডিঅ'টোত গোটেইখিনি আনচাৰ জানিবলৈ জানিব পাৰিব চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক তাৰ আগতে যদি আপোনালোকে চেনেলটো নতুন হয় আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিব চ' এতিয়া চাওক আমি যিমানবোৰ আপ আজিৰ পৰীক্ষাটোত যিমানবোৰ কুৱেশ্যন আহিছে তাৰে আমি মেক্সিমাম কুৱেশ্যন আমি যেতিয়া ভিডিঅ' আপোনালোকক আগবঢ়াইছিলোঁ প্ৰিপেৰেশ্যন ৰিলেটেড সেই ভিডিঅ'বোৰত এই কুৱেশ্যনবোৰ আছে চ' আপোনালোকে সেইবোৰ চাই ল'ব পাৰিব চ' এতিয়া বলাগত আমি কুৱেশ্যনবোৰ চোৱা ষ্টাৰ্ট কৰোঁ ছ' বন্ধু বান্ধৱীগল এতিয়া যদি আপোনালোকে প্ৰথম কুৱেশ্যনটো চাই প্ৰথম কুৱেশ্যনটো আছিলে এনেকুৱা ধৰণৰ ৰেৱটি মোহন দত্ত কি শৰ্ম নামেৰে জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হ'ব শিলভদ্ৰ শিলাভদ্ৰ বুলি তেওঁ তেখেতক জনা যায় আৰু সুধিছিলে কীৰ্তন গোহা কোনজন কোনে লিখিছিলে এইটো হ'ল শংকৰদেৱে লিখিছিলে কীৰ্তন গোহা আৰু নামঘোহা লিখিছিলে মাধৱদেৱে চ' এনেকুৱা ধৰণৰ ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যনবোৰে আমি পালোঁ চ' এনেকুৱা ধৰণৰ কুৱেশ্যনে আহিছে চাগে চ' এতিয়া চাওক আপোনালোকৰ আহিছে যে কেপিটেল অফ অষ্ট্ৰেলিয়া এইটো হ'ব আপোনালোকৰ কানবেৰা তাৰপিছত এতিয়া কুৱেশ্যন এটা আহিছিলে যে কোন কাণ্ট্ৰিক ছানৰাইজ দেশ বুলি কোৱা হয় মানে কোনখন দেশক সূৰ্যোদয়ৰ দেশ বুলি কোৱা হয় সেইটো হ'ল জাপান চ' এতিয়া নেক্সট কুৱেশ্যন চাব শ্ৰীনগৰক সুধিছে শ্ৰীনগৰ কোনটো ৰিভাৰৰ ওচৰত অৱস্থিত আৰু সেইটো হ'ল জেহলুম ৰিভাৰৰ ৰিভাৰৰ ওচৰত শ্ৰীনগৰতো অৱস্থিত শ্ৰীনগৰ চিটি চ' তাৰপিছত সুধিছে ডেংগু কিহৰ কাৰণে হয় আৰু সেইটো এটা ভাইৰাছজনিত ৰোগ ডেংগুটো ভাইৰাছজনিত ৰোগ হয় চ' তাৰপিছত মানৱ দেশৰ আটাইতকৈ ডাঙৰ অংকটোৰ দাম কি আৰু সেইটো আপোনালোকৰ হ'ব স্কীন চ' মানুহৰ দেশত থকা বনৰ সংখ্যা কিমানডাল সুধিছিলে সেইটোৰ উত্তৰ হ'ব দুশ ছয়ডাল চ' এনেকুৱা ধৰণৰে জি কেৰ ৰিলেটেড কুৱেশ্যনে আহিছিলে যিমানকেইটা আহিছে চ' তাৰপিছত কৈছে অসমৰ খাজুৰাহু বুলি কোনখন ঠাইক জনা যায় সেইটো হ'ল মডৰ্ণ কামদেৱক অসমৰ খাজুৰাহু বুলি জনা যায় তাৰপিছত সুধিছিলে একমে দিৱস একমে দিৱস আছিলে শ্ৰম দিৱস চ' এনেকুৱা ধৰণৰ সহজ সহজ কুৱেশ্যনেছিলে যিহেতু গ্ৰেড ফ'ৰ লেভেলৰ ওপৰত আপোনালোকৰ ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যনবোৰে দি দিছে চ' ইয়াত এটা কুৱেশ্যন আহিছিলে হুইচ অফ দ্য ফলয়িং ইজ নট দ্য ষ্টেট কেইখনমান ষ্টেটৰ দিয়া আছিলে আৰু তাৰ পৰা আপোনালোকক চিলেক্ট কৰিব লাগিছে কোনটো ষ্টেট নহয় আৰু এইটো হ'ল নিউ দেলহী নিউ দেলহিটো হ'ল কেপিটেল কেপিটেলৰ আণ্ডাৰত পৰে চ' তাৰপিছত আপোনালোকে চাওক হালধীয়া চৰাই বাউহান খাই কোনে ডাইৰেক্ট কৰিছিলে এই মুভিখন কোনে ডাইৰেক্ট কৰিছিলে আৰু সিয়াৰ উত্তৰ শুদ্ধ উত্তৰ হ'ব জাহনু বৰুৱাই ইয়াক ডাইৰেক্ট কৰিছিলে তাৰপিছত সুধিছে তৰুণ গগৈ এইটো একেবাৰে ৰিচেণ্ট বহুতেই ৰিচেণ্ট কুৱেশ্যন এটা পেপাৰ পেপাৰখনত দিছে যি সেইটো পেপাৰখনত দিছে তেনেহ'লে আপোনালোকে নিশ্চয়কৈ গম পালে যে পেপাৰখন কেইদিনমানৰ জাষ্ট কেইদিনমান মানে ছাব্বিছ তাৰিখৰ পিছতহে এই পেপাৰখন কি হৈছে চেট কৰিছে আৰু পৰীক্ষাটো হৈছে একত্ৰিছ তাৰিখত মানে পাঁচদিনৰ আগতে পেপাৰখন ছেট কৰিলে তাৰপিছত কৰিছে তৰুণ গগৈ কি এৱাৰ্ডেৰে কি এৱাৰ্ডে তেওঁক ছাব্বিছ জানুৱাৰী তেওঁক দিলে সেইটো হৈছিলে পদ্মভূষণ এৱাৰ্ড দিছিলে ছ' তাৰপিছত সুধিছিলে অসমৰ কয়লাখনি ক'ত পোৱা যায় ইয়াৰ উত্তৰটো হ'ব মাৰ্ঘেৰিটা তাৰপিছত সুধিছে গুৱাহাটী কানেক্টিং নেশ্যনেল হাইৱেটোৰ নামটো ক'ব লাগে চ' আপোনালোকে এই প্ৰশ্নৰ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাই দিব বুলি আশা কৰিলোঁ চ' আপোনালোকৰ কাৰণে এইটো এটা থাকিলে কুৱেশ্যন যে অসমৰ গুৱাহাটী কানেক্ট কৰি কিনে থকা নেশ্যনেল হাইৱেটোৰ নাম ক'ব তাৰপিছত সুধিছে অসমত লোকসভাৰ এলেচমেণ্ট লোকসভাৰ সদস্যৰ সংখ্যা কিমান আৰু ইয়াৰ উত্তৰ চৈধ্যটা অতিয়ে সহজ প্ৰশ্ন তাৰপিছত সুধিছে দক্ষিণ দক্ষিণ পাট সত্ৰ ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ব মাজুলী তাৰপিছত হুইটছ প্লেচ ইজ ন'ন এজ দ্য মানচেষ্টাৰ অফ ইষ্ট তলৰ কোনখন ঠাইত মানচেষ্টাৰ অফ ইষ্ট বুলি জনা যায় আৰু সেইটো হ'ব শুৱালকুছিক মানচেষ্টাৰ অফ ইষ্ট বুলি জনা যায় তাৰপিছত সুধিছিলে ফাৰ্ষ্ট পি এম অফ ইণ্ডিয়া ফাৰ্ষ্ট পি এম অফ আছাম যদিহে যে ইণ্ডিয়া বুলি তেনেহ'লে কুৱেশ্যনটো বেলেগ হৈ গ'লে চ' ইয়াত ফাৰ্ষ্ট পি এম অফ ইণ্ডিয়া ছ' ইয়াত অপশ্যন যিয়ে দিয়া নাথাকক গতিকে আপোনালোকে ইয়াৰ উত্তৰটো মোক কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ অতি সহজ প্ৰশ্ন তাৰপিছত সুধিছে অসমৰ ষ্টেট বাৰ দেওশা আমি জানো তাৰপিছত স্মলেষ্ট ৰিভাৰ আইচলেণ্ড সেইটো হ'ল মাজুলী চ' নেক্সট কুৱেশ্যনটো হৈছে টাইগাৰ প্ৰজেক্ট কোনখন নেশ্যনেল ৰাষ্ট্ৰীয় অভয়াৰণ্য নেশ্যনেল পাৰ্কত আছে আৰু সেইটো হ'ব আপোনালোকৰ মানে মানাহত নেশ্যনেল পাৰ্কত টাইগাৰ প্ৰজেক্টটো ষ্টাৰ্ট কৰিছিলে তাৰপিছত সুধিছে লোকনায়ক বুলি কোনজনক জনা যায় কোনজন মহাপুৰুষক বা কোনজন অসমীয়াক জনা যায় সেইটো হৈছিলে অমিয়া কুমাৰ দাসক লোকনায়ক বুলি জনা যায় লোকপ্ৰিয়টো হ'ল গোপীনাথ বৰদলৈ তাৰপিছত ফাৰ্ষ্ট এছামিচ মুভি আৰু সেইটো হ'ল জয়মতী ঊনৈছশ থাৰ্টি ফাইভত আছিলে তাৰপিছত তাৰ শেষৰটো কুৱেশ্যন আছিলে মৃত্যুঞ্জয়ৰ পুথিখনৰ লিখক কোন আছিলে আৰু সেইটো হ'ল বীৰেন্দ্ৰ কুমাৰ বৈশ্য এইকেইটা আছিলে আজিৰ আপোনালোকৰ ই এছ আইৰ যি পৰীক্ষা হৈছিলে গ্ৰেড ফ'ৰ লেভেলৰ পৰীক্ষাৰ কাৰণে সেই পৰীক্ষাৰ আপোনালোকৰ কুৱেশ্যন কুৱেশ্যনকেইটা আৰু লগতে এনচাৰবোৰ আমি আপোনালোকৰ লগত ডিছকাশ্যন কৰি দিলোঁ চ' আশা কৰিছোঁ আপোনালোকে নিশ্চয়কৈ ভিডিঅ'টো চাই উপকৃত হৈছে চ' আগলৈ এনেধৰণৰ ভিডিঅ' আমি আগবঢ়াই থাকিম চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে আৰু বন্ধু বান্ধৱত শ্বেয়াৰ কৰি দিব পাৰে চ' আজিলৈ ভিডিঅ'টো ইমানতে সম্পৰ্ক কৰিছোঁ আপোনালোকে হ'ব থেংক ইউ ধন্যবাদ